Hey guys, welcome to Education for You and welcome to a class on Assam High Secondary TET. Plus, it will also help in CTET exam. And here we'll discuss some questions on pedagogy. So I hope it will help you out in your exam. So let's start the class. First question is the word pedagogy means. Pedagogy word to meaning ki hai. Options are to guide the child, to lead the child, to educate the child, to understand the child. Okay, so pedagogy word to meaning ki hai yate apna club kobo lage guide kara hai ne lead kara, educate or understand the child. And answer will be number B, to lead the child. Pedagogy huise chhatra goraki lead kori loi jua hothik pothare. Pedagogy is the study of pedagogy ki hor bikhoye porha hoy education. Guiding students, learning process, teaching methods. And answer is the number D, teaching methods. Okay, hikkhanor prokriyar uporot mainly pedagogy hikwa hoy. Which of the following indicates child's physical growth? Haririk bikash kuntu bujayare negative, quantitative, qualitative, or positive. Kuntu hobo hikor haririk bikashor uporot. বৃদ্ধিৰ ওপৰত শাৰীৰিক বৃদ্ধি কোনটো বুজায় আৰু উত্তৰ হৈছে কোয়ান্টিটেটিভ পৰিমাণগত সো ফিজিকালি ফিজিকাল গ্রোথটো কি হয় মানে কোয়ান্টিটেটিভ হয় মেন্টাল গ্রোথটো আপোনাৰ কোয়ালিটেটিভ হ'ব দ্য বেষ্ট মেথড টু ষ্টাডি গ্রোথ এণ্ড ডেভেলপমেন্ট অফ দ্য চাইল্ড এটা শিশুৰ গ্রোথ এণ্ড ডেভেলপমেন্ট ষ্টাডি কৰা বেষ্ট মেথড কি হয় বৃদ্ধি আৰু বিকাশৰ ষ্টাডি কৰা সাইকো এনালাইটিক মেথড কম্পাৰেটিভ মেথড ডেভেলপমেন্ট মেথড অৰ ষ্টেটিষ্টিকেল মেথড আৰু আনসার হ'ব নম্বৰ সি ডেভেলপমেন্ট মেথড ওকে এইটো মেথডৰ জৰিয়তে গ্রোথ এণ্ড ডেভেলপমেন্ট ষ্টাডি কৰা এটো এটা বেষ্ট মেথড ডেভেলপমেন্ট মেথডৰ জৰিয়তে ষ্টাডি কৰাটো টেকনলজি যেতিয়া ইউজ কৰা হয় টু এনহ্যান্স লার্নিং প্ৰসেছ টু এনহ্যান্স কৰাৰ কাৰণে ইনক্রিজ কৰাৰ কাৰণে তো সেইটো কি বুলি কোৱা হয় আইটি আইসিটি ইনফৰমেশ্যন টেকনলজি কমিউনিকেশ্যন টেকনলজি And answer is the number B, ICT, Information and Communication Technology. Term PSRN in development implies. So, bikashor khatrot PSRN buli kole ki buja jay option diya ase keta. Yare correct answer hobo apunar number C, Perceptual Skill, Reasoning and Numeracy. Okay, onuman kora, tarpisot apunar লজিকেলি এই বস্তুটো মানে আপোনাৰ ৰিজন দি পেলাই পুৰা একদম লজিকেলি ডিচাইড কৰা আৰু লগতে গুণগত নিউমেৰেচি নিউমেৰিকেলি বস্তুটো থিংক কৰা চ' ডেট ইজ কল্ড পি এছ আৰ এন ইন ডেভেলপমেণ্ট ইণ্ডিভিজুৱেল লাৰ্ণাৰ্ছ ফ্ৰম হিজ অ'ন মিষ্টেক্স ইণ্ডিভিজুৱেল লাৰ্ণছ ফ্ৰম হিজ অ'ন মিষ্টেক এগৰাকী ব্যক্তিয়ে নিজৰ মিষ্টেক্সৰ পৰা যিবোৰ তেওঁ ভুল কৰে জীৱনত সেইবিলাকৰ পৰা শিকে চ' কোনটো থিয়ৰীৰ ওপৰত বেষ্ট হয় এই ষ্টেটমেণ্টটো এণ্ড আনচাৰ হৈছে ট্ৰায়েল এণ্ড এৰৰ মানে ভুল যিমানে কৰিব সিমানে মানুহে শিকিব ট্ৰায়েল এণ্ড এৰৰ থিয়ৰীৰ ওপৰত বেষ্ট হয় দ্য ৰ'ল অফ এ টিচাৰ ইন মিটিং দ্য ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছবিলাক কেনেকৈ মিট কৰিব লাগে তাত টিচাৰে কি ৰ'ল প্লে কৰে অপশ্যন দিয়া আছে ব্যক্তি বিশেষৰ যি ডিফাৰেঞ্চ আছে মানে প্ৰত্যেক ব্যক্তিৰে ডিফাৰেণ্ট ডিফাৰেণ্ট কেৰেক্টাৰ্ছ আছে চ' সেইবিলাক এই যিটো ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ আছে সেইটো কেনেকৈ শিক্ষকে নোহোৱা কৰিব পাৰে এণ্ড আনচাৰ হৈছে এবিলিটিজ ইণ্টাৰেষ্ট এপ্টিটিউড অফ দ্য ইণ্ডিভিজুৱেলছটো জানিব চেষ্টা কৰা আৰু যি শিশুৰ যি প্ৰয়োজনীয়তা সেই অনুসৰি কাৰিকুলাম পাঠ্যক্ৰম প্ৰদান কৰা আনচাৰ হ'ব নাম্বাৰ চি বোথ এ এণ্ড বি দুয়োটাই কাৰেক্ট আনচাৰ হয় তাৰপিছত টিচাৰ শ্বুড প্ৰেজেণ্ট ইনফৰমেশ্যন টু দ্য ষ্টুডেণ্টছ ক্লিয়াৰলি এণ্ড ইন ইণ্টাৰেষ্টিং ৱে ক্লিয়াৰলি ইনফৰমেশ্যনবিলাক প্ৰেজেণ্ট কৰিব লাগে আৰু ইণ্টাৰেষ্টিংভাৱে এণ্ড ৰিলেট ইজ নিউ ইনফৰমেশ্যন টু দ্য থিংছ ষ্টুডেণ্টছ ড'ন্ট ন' অলৰেডি ন' উইলিং টু ন' নট উইলিং টু ন' চ' প্ৰেজেণ্ট যিখিনি ইনফৰমেশ্যন আছে বৰ্তমানৰ যিখিনি ইনফৰমেশ্যন প্ৰেজেণ্টলি ক্লিয়াৰলি আৰু ইণ্টাৰেষ্টিংভাৱে টিচাৰে ল'ৰা ছোৱালীক দিব চেষ্টা কৰিব লাগে আৰু সেইখিনি কিহৰ সৈতে ৰিলেট কৰিব লাগে সেইখিনি তেওঁলোকে যিখিনি অলৰেডি জানে সিহঁতে অলৰেডি যিখিনি কথা জানে তাৰ সৈতে নতুন ইনফৰমেশ্যনখিনি ৰিলেট কৰাৰ চেষ্টা কৰিব লাগে একৰ্ডিং টু জন ডুই স্কুল ইজ আ ডেচ ইনষ্টিটিউচন এণ্ড এডুকেশ্যন ইজ আ ডেচ প্ৰচেছ চ' অপশ্যন দিয়া আছে একেটা
and answer hobo itu school is a social institution aru education is a social process samajik eta sanstha aru samajik eta prokriyar majare agbhari jua hoy itu john dewey koise special education kar hoite jorito special education obviously jane apnaloke and that is education for disabled jibila लरा सोवाली स्पेशियली एबल बुली को हा हेबिला लरा सोवालिक जे एजुकेशन दिया जे हसे स्पेशियल एजुकेशन सो जॉन ड्यूर मते स्कूल मस्ट प्रिपेयर स्टूडेंट्स फॉर स्टूडेंट्स बिला को की हर बारे प्रिपेयर करिबो लागे रिसर्चर कारणे फ्यूचरर कारणे प्रेजेंटर कारणे ने व्यवहारिक कारणे आंसर हसे प्रेजेंट लाइफ ते लोगो प्रेजेंट टू केने दरे जियाबो लागे आरो प्रेजेंट टू ভাল হলে ते लोगो फ्यूचर टू ভাল হব হেয়া পৰত শিক্ষা দিব লাগে কেনেকুৱা ধৰণৰ ইভালুৱেচনে ডেফিচিয়েন্সিজ আৰু ডিফিকাল্টিজ অফ দ্য লাৰ্ণাৰ্ছ আইডেণ্টিফাই কৰাত হেল্প কৰে ল'ৰা ছোৱালীৰ ডিফিকাল্টিজ আৰু কি কি ডেফিচিয়েন্সিজ সেইবিলাক কেনেদৰে গম পাওঁ আমি কোনো ধৰণৰ ইভালুৱেচনৰ জৰিয়তে আৰু উত্তৰ হৈছে ডায়েগনষ্টিক ইভালুৱেচনৰ জৰিয়তে এমিলি মতে দ্য নেবলেষ্ট ৱৰ্ক ইন এডুকেশ্যন ইজ টু মেক এই শিক্ষাৰ ক্ষেত্ৰত সবচে মহান কৰ্ম কি হয় টু মেক গুড চিটিজেন সদায় আমি ল'ৰা ছোৱালীবিলাকক গুড চিটিজেন বনোৱাৰ চেষ্টা কৰিব লাগে চাইকলজি ইজ অ চাইকলজি কি হয় চাইন্স অফ চ'ল চাইন্স অফ মাইণ্ড চাইন্স অফ কনচিয়াছনেছ চাইন্স অফ বিহেভিয়াৰ আৰু উত্তৰ হৈছে নম্বৰ ডি চাইন্স অফ বিহেভিয়াৰ এটা চৰিত্ৰ বিহেভিয়াৰৰ এটা বিজ্ঞান হৈছে আপোনাৰ মনোবিজ্ঞান হুইচ ওৱান ডাজ নট ইণ্ডিকেট চাইল্ডছ ইমোশ্যন এটা শিশুৰ ইমোশ্যনত শ্ব' নকৰে কোনটোৱে প্লেজাৰ sorrow curiosity tolerance aru uttor hobo number d tolerance okay khub dukh utchukata ei bilake sob lora chole emotion to indicate kore kintu ter hojjo hokti etu kono emotionot na kore which class of learners are not included under exceptional category kuntu class of learner na pore slow learner retarded mane mentally okoman problem thoka normal na hole gifted kuntu exceptional category na pore answer hoise normal normal to exceptional category na pore baki sob keta okoman okoman exceptional hoy slow retarded or gifted dui keta okoman different different category pore priori knowledge is knowledge that is known by priori knowledge to ki hoy jitu knowledge ki hoy ami ki hor joriyate pa answer hoise experience joriyate jikini knowledge ami already pao tekini hoise priori knowledge mane agotia information agotia gyan আৰু posteriori knowledge is knowledge that is known by posteriori to কি knowledge হয় আৰু হেতু হৈছে আপোনাৰ information ৰ জৰিয়তে okay number d so if d number টো correct হ'ব যে information ৰ জৰিয়তে আমি যিখিনি knowledge পাওঁ সেইখিনি হ'ব আপোনাৰ posteriori knowledge the concept of pragmatism in educational psychology says that education should be pragmatism psychology শিক্ষা শৈক্ষিক মনোবিজ্ঞানত প্ৰেগমেটিজিমৰ কনচেপ্টটোৱে কি বুজায় ভাৰ্চিউ অবিডিয়েন্স লাইফ এণ্ড গ্ৰ'থ শ্বেপিং এণ্ড গ্ৰ'থ আনচাৰ হৈছে লাইফ এণ্ড গ্ৰ'থ চ' প্ৰেগমেটিজিম কনচেপ্ট ছেজ ডেট এডুকেশ্যন শ্বুড বি এবাউট লাইফ এণ্ড গ্ৰ'থ জীৱন আৰু বৃদ্ধিৰ ওপৰত হ'ব লাগে এইটো প্ৰেগমেটিজিমৰ কনচেপ্ট হয় চ' দ্য কনচেপ্ট অফ পেৰেনিয়েলিজমৰ কনচেপ্ট কনচেপ্ট এডুকেশ্যনত এইটোৱে কি বুজায় মিন স্কুল কাৰিকুলাম শুড বি ফোকাছ অন ৱাট কিহৰ ওপৰত ফোকাছ কৰিব লাগে বুলি পেৰেনিয়েলিজমে কয় আপোনাৰ প্ৰেগমেটিজমে লাইফ এণ্ড গ্ৰ'থৰ ওপৰত ফোকাছ কৰিব লাগে বুলি কয় পেৰেনিয়েলিজমে কিহৰ ওপৰত ফোকাছ কৰিব লাগে বুলি কয় এভাৰলাষ্টিং যিখিনি আমি জ্ঞান দিওঁ সেইখিনি এভাৰলাষ্টিং হ'ব লাগে বুলি কয় আৰু প্ৰগ্ৰেছিভিজমে কি কয় প্ৰগ্ৰেছ প্ৰগতিবাদ যিটো কয় আপোনাৰ প্ৰগ্ৰেছিভিজমে কি কয় এডুকেশ্যন comes from the experience of the kihor experience upor depend kore child teacher society principle answer is experience of the child progressivism believes that the education comes from the experience of the child jini experience kore dole jibon hei hini porai education ahe boli koy progressivism e aro ei hikue ei education kor pora hike community pora hike jot thake tar pora hike genetic epistemology father boli ka koha piaget branner vygotsky dewey and that sorry sir piaget genetic epistemology father boli koha teaching learning process fundamentally completed in so teaching learning process to fundamentally kot complete hoy answer hoise classroomot complete hoy which of the following dimension teach is teaching aid following aids teaching aid or dimension hoy and answer is ডাইমেনশন টিচিং এইট বুলি কোৱা হয় আনচাৰ হৈছে মডেল
ক্লাসিক্যাল কন্ডিশনিং থিওরির পায়োনিয়ার কোন হয়? অবভিয়াসলি ইউ নো ইট অ্যান্ড অ্যান্সার ইজ নাম্বার বি ইভান পাভলভ। এনসিএফর মতে টিচারৰ ৰোল কি হ'ব লাগে? অথৰিটেটিভ, পাৰমিছিভ, ডিক্টেটৰিয়েল, ফেচিলিটেটিভ। এনচাৰ হৈছে নাম্বাৰ ডি, ফেচিলিটেটিভ। ল'ৰা ছোৱালীক প্ৰয়োজন অনুসৰি সকলো ধৰণৰ সুবিধা প্ৰদান কৰিব লাগে। আউট অফ দ্য বক্স থিংকিং, এইটো কিহৰ সৈতে জড়িত? এনচাৰ হৈছে ডাইভাৰ্জেণ্ট থিংকিং। যেতিয়া আপোনাৰ টপিকৰ পৰা আকৌ বহুত দূৰত যেতিয়া থিংকিং কৰিব পৰা হ'ব, দেট ইজ ন'ন এজ আউট অফ দ্য বক্স থিংকিং। ফিটিং নিউ ইনফৰমেশ্যন ইনটু এক্সিষ্টিং স্কিম, বৰ্তমান যিটো স্কিম এক্সিষ্ট হৈ আছে তাৰ লগত নতুন ইনফৰমেশ্যন যেতিয়া আমি ইনক্লুড কৰিম সেইটো কি বুলি কোৱা হয়? এনচাৰ হৈছে নাম্বাৰ চি, এছিমিলেশ্যন বুলি কোৱা হয়। ডেফিচিয়েঞ্চি ইন দ্য এবিলিটি টু ৰাইট এছ'চিয়েটেড উইথ ইম্পেয়াৰ্ড হেণ্ডিং ইজ হেণ্ডৰাইটিং ইজ দ্য চিম্পটম অফ। চ' ভালদৰে লিখিব নোৱাৰে, হেণ্ডৰাইটিং ইম্পেয়াৰ্ড হয়, ভাল নহয়, দেট ইজ ন'ন এজ ডিছগ্ৰাফিয়া। দেট প্ৰব্লেম ইজ ন'ন এজ ডিছগ্ৰাফিয়া। ওকে, সো এই 30 কোয়েশ্চনস আপোনালোকে আগবঢ়ালো। ইন ফিউচার আপোনালোক নিশ্চয় আগবাই যাম কোয়েশ্চনস ফর আসাম হায়ার সেকেন্ডারি টেট এজ ওয়েল এজ ফর সিটেট এক্সাম অলসো। ইউ ইট উইল হেল্প ইউ আউট অ্যান্ড অলসো বিএড এন্ট্রেন্স অর ডিএলএড এন্ট্রেন্স টেস্টতো আপোনাক হেল্প করব। সো ভিডিওটো চাই যদি ভাল পাইছে লাইক, কমেন্ট, শেয়ার, সাবস্ক্রাইব গোটেখিনি করব আর ইয়াত ভিডিও টেলিগ্রাম চ্যানেলত পাই যাব। থ্যাংক ইউ।